মই শ্ৰী প্ৰশান্ত ফুকনৰ নামত শপত ঠাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু আনুগত্যা পোষক পোষক পোষণ কৰিম মই ভাৰতৰ সাৰ্বভৌত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম মই অসম ৰাজ্যৰ এজন মন্ত্ৰীস্বৰূপে পিছতাৰে আৰু শুদ্ধ অনুকৰণেৰে মোৰ কৰ্তব্য সম্পাদনা কৰিম আৰু মই ভয় বা কক্ষপাত অনুৰাগ বা বিশেষ দেশ নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্ৰকাৰে প্ৰকাৰ লোকৰ প্ৰতি ন্যায় আচৰণ কৰিম মই শ্ৰী প্ৰশান্ত ফুকন ঈশ্বৰৰ নামত শপত খাওঁ ঠাই কওঁ যে মই অসমৰ ৰাজ্যমন্ত্ৰীস্বৰূপে মোৰ কৰ্তব্য যথাযথ সম্পাদনত আৱশ্যক হোৱাৰ বাহিৰে মই ই এনে বিষয় যি মোৰ বিবেচনাৰ কাৰণে অনা হ'ব বা অসম ৰাজ্যৰ এজন মন্ত্ৰীস্বৰূপে মোৰ জ্ঞাত হ'ব কোনো ব্যক্তি বা ব্যক্তিসমূহৰ ওচৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে স্থাপন বা প্ৰকাশ নকৰিম you <laughs>